খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই খুৰমা এয়া মই লৈছোঁ ময়দা এবাটি গামলাটোতে এনেকৈ দি লৈছোঁ আৰু এবাটি দি ল'ম এতিয়া আৰু এবাটি দি ল'লোঁ এতিয়া দি লৈছোঁ মই ৰিফাইন তেল আপোনালোকে ঘিউ দিব পাৰে মোৰ ওচৰত ঘিউ নাই কাৰণে মই এয়া লৈছোঁ ৰিফাইন তেল অকণমান সৰহকৈ ঢালি লৈছোঁ ৰিফাইন তেলকণ দিয়াৰ পাছতে সানি মেলি এনেদৰে মুঠি মাৰি চাইছোঁ এনেদৰে মুঠি যদি ধুনীয়াকৈ যদি আপোনালোকৰ হয় তেতিয়াহ'লে এইখিনি মিহলোৱা হৈ গৈছে এতিয়া মই পানী দি পিনি এইখিনি মই মুঠি ল'ম এয়া মই মুঠি লৈছোঁ এইখিনি অকণমানে ঢাকি মেলি থৈ দিছিলোঁ যেনে 15 মিনিটমান হ'ল আৰু এতিয়া উলিয়াই মেলি আনিলোঁ উলিয়াই অনাৰ পাছত আকৌ এইখিনি অকণমান মঠি লওঁ ডাঙৰ ডাঙৰকৈ গোলকেইটা লৈছোঁ এতিয়া ডাঠ হ'ব ডাঠকৈ বেলিব পাৰিম বেলি লোৱাৰ পাছতে মই এনেদৰে চুৰি কটাৰীখনে কাটি লৈছোঁ খুৰমা আকাৰৰ আৰু এই গোটেইখিনি কাটি ল'লোঁ এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ তেল কিন্তু সৰহকৈ লাগিব গেছটো একদম হাই কৰি পিনি এইখিনি গৰম কৰি ল'ম তেলখিনি গৰম হ'ল এতিয়া খুৰমাখিনি বনাই লওঁ এফালে নিকি হাই গৈ দিয়া কি খবৰ গৈ দিয়া কি খবৰ ভালনে গৈ দিয়া ভালনে আপোনালোকৰ বিহু পিঠা বনাইছে নে সুধা আকৌ বিহু পিঠা বনাইছে নে আজি আমাৰ মা খুৰমা বনাইছে আজি আমাৰ মা খুৰমা বনাইছে তেলখিনি গৰম হোৱাৰ পাছতে মই খুৰমাখিনি দি লৈছোঁ এতিয়া খুৰমাখিনি দিয়াৰ পাছত মই একদম গেছটো মিডিয়াম কৰি লৈছোঁ নহ'লে অকল বাহিৰখন সিজিব ভিতৰটো নিসিজিবই এইখিনি বনাই মেলি হোৱাৰ পাছতে মই কাঢ়ি লৈছোঁ গামলাটোতে আকৌ সেই একেখন কেৰাহীতে মই ধুই মেলি এতিয়া দি লৈছোঁ চেনি খুৰমা বনাবৰ কাৰণে চেনিটো বেছি লাগে কাৰণে মই ডাঙৰ বাটিৰে চেনি দুবাটি দি লৈছোঁ পানী এবাটিমান হ'ব আৰু আৰু কেইটামান মই ইলাচিও খুন্দি পিনি দিছিলোঁ আপোনালোকে ইলাচি দিবও পাৰে নিদিবও পাৰে
এইখিনি ধুনীয়াকৈ উতলি গৈছে ইমান ডাঠ হৈ গৈছেগে মোৰ চেনি চিৰাপখিনি এতিয়া মই খুৰমাখিনি দি লৈছোঁ ইয়াতে খুব লৰাই থাকিব লাগিব হেতাৰে গেছটো একদম অফ কৰি পিনি এনেদৰে খুব হেতাৰে লৰাই থাকিব লাগে তেতিয়াহে চেনিখিনি ধুনীয়াকৈ গলি যায় খুৰমাৰ ভিতৰত সোমাই মেলি যায় আৰু এয়া খুৰমাখিনি হৈ গ'ল যদি আপোনালোকৰ খুৰমা ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই